যোৱা 28 অক্টোবৰৰ পৰাই যিহেতু নাইজেৰিয়া ফুৰিব গৈছিলা, নাইজেৰিয়া ফুৰিব যোৱাৰ পিছৰ পৰাই সন্ধানহীন হৈ আছে অসমৰ বক্সাৰ প্ৰশিক্ষক বৰ্ণালী শইকীয়া। আৰু বৰ্ণালী শইকীয়া যিহেতু 28 অক্টোবৰ তাৰিখে বেংগালুৰুৰ পৰা তেওঁ নাইজেৰিয়ালৈ গৈছিল আৰু নাইজেৰিয়াত তেওঁ ফুৰিবলৈ গৈছিল, কিন্তু নাইজেৰিয়া এয়াৰপৰ্টতে কিং নামৰ এজন যুৱকে তেওঁৰ পাছপৰ্ট কাঢ়ি ল'লে, লগতে যিবোৰ টকা আছিলে সেই টকাসমূহ কাঢ়ি লৈ যোৱাৰ পিছত ইতিমধ্যে তেওঁ দিখৰা হৈ পৰিছে আৰু পৰিয়ালৰ লগো ইতিমধ্যে যিহেতু তেওঁক বিচাৰি বা তেওঁৰ কোনো ধৰণৰ সুমূহূৰ্ত নাই পোৱা, কিছুসংখ্যক কেতিয়াবা সুমূহূৰ্ত পায় যদিও সেই সুমূহূৰ্ত কেৱল হোৱাটছএপ যি আছে হোৱাটছএপৰ জৰিয়তে পায়। আৰু এই মুহূৰ্তত মই তেওঁৰ বাসগৃহত উপস্থিত আছোঁ, তেওঁৰ স্বামী মোৰ সৈতে উপস্থিত আছে আৰু তেওঁৰ সৈতে আমি কথা পাতিব বিচাৰিম। অন্তিমবাৰলৈ কেতিয়া যোগাযোগ হৈছিল আপোনালোকৰ বৰ্ণালী শইকীয়াৰ সৈতে? কালি এবাৰ হোৱাটছএপত পাইছিলোঁ, মাত্ৰ কালি এবাৰ পাইছোঁ হোৱাটছএপত। কি কৈছে তেওঁ তেতিয়া? তেওঁ কৈছে যে মানে মই দুবাৰমান টিকেট কাটিলোঁ ফ্লাইটৰ ৰিটাৰ্ণ টিকেট, কিন্তু আহিব দিয়া নাই। কালি মই লাষ্ট মই কৈছোঁ আৰু যে মোক কৈছে যে যেনে তেনে মোক লৈ যোৱা, নহ'লে মই ইয়াত খাবলৈ নাপায়ে মৰি যাম। সেনে মানে খোৱা বোৱাৰ কোনো হেৰি নাই আৰু পইচা কালি মই এওঁ যেতিয়া তেনেকৈ ক'লে তেতিয়া মই কালি আকৌ 10,000 টকা পঠাই দিছোঁ। কিং নামৰ যিজন যুৱকৰ কথা কোৱা হৈছে, সেই যুৱকজন আচলতে কোন আৰু আপোনাৰ আৰু তেওঁৰ লগত তেওঁ তাত এয়াৰপৰ্টত কেনেকৈ লগ পালে? নাই, তেওঁ একচুৱেলি দুবছৰমানৰ আগতে ইয়াত গুৱাহাটীত মই এখন বেলতলা হোটেলত লগ পাইছিলোঁ। মই অকলে বুলি নহয়, মোৰ আৰু 6-7 জন, প্ৰায় 6-7 জন আমি বন্ধু একেলগে তেওঁলোকৰ লগত চিনাকি হৈছিলোঁ। দুজন আহিছিলে, এজন এতিয়াও দিল্লীতে থাকে, ডেনিয়েল বুলি কোৱাজন। কিন্তু ডেনিয়েলে মোক কোৱা মতে তাৰ কিঙৰ লগত আজি প্ৰায় এবছৰমানেই কণ্টেক্ট নাই কোনো ধৰণৰ। তো ডেনিয়েল বুলি কোৱাটো দিল্লীত থাকে, এতিয়াও কথা বতৰা পাতি থাকোঁ। আৰু কিঙৰ লগত মোৰ মিছেছ যেতিয়া গৈছিলে মই তাক খালি কৈছিলোঁ, তাৰ লগতো মই কথা পাতি থাকোঁ হোৱাটছএপত। তো তাক মই ক'লোঁ যে তই এনেকৈ মোৰ সিহঁতে মা বা নবৌ চবৌ এনেকুৱা শব্দবিলাক মামা বুলি ইউজ কৰে, তেতিয়া মই ক'লোঁ যে এনেকৈ মামা তাত গৈছে, তই অলপ পাৰিলে ফুৰাই দিবি। আৰু যিহেতু মোৰ ঘৰতো এদিন ভাত খাইছে, সি মানে মোৰ লগৰ গোটেইখিনিকে মাতিছোঁ আৰু সিও লগত আহিছে, আহি ভাত চাত খাই মোৰ ঘৰৰ ওপৰত ফটো চটো উঠাইছে মেলিছে, মানে অলপ হেৰি টাইপ আৰু। তাৰপিছত এতিয়া কিয় তেনেকুৱা কৰি আছে সেইটো মই একো গম পোৱা নাই। আজিৰ পৰা 4 দিনমানৰ আগলৈকে তাৰ বিহেভটো বেয়া নাছিল। পইচা পাতিটো পঠাই আছোঁ যিহেতু যেতিয়াই যিটো কৈছে। পইচা কিমানমান পঠালে? মই মোটামুটি 5.5-6 লাখমান টকা পঠোৱা গৈছে। টকাৰ বাবে এনেকুৱা ধৰণৰ কাম কৰিছে বুলি আপুনি ভাবে নেকি? মই তেনেকৈয়ে ভাবিছোঁ, কাৰণ সিহঁতে বৰ খুব দুখীয়া দেশ আৰু পইচাৰ কাৰণে হয়তো এনেকুৱা কৰিব পাৰে। যিহেতু গৈ পোৱাৰ দিনাই নহ'লে $2,000 আছিলে এওঁৰ বেগত, সেই পইচাখিনি সি প্ৰথমতেই লৈ লৈছে যে মই এক্সচেঞ্জ কৰি আনি দিম পইচাটো, মানে ডলাৰটো তাত নচলে, গতিকে মই আনি দিম বুলি কৈ $2,000টোতো আজিলৈকে দিয়া নাই। তাৰপিছত নেক্সট মই পঠালোঁ বাকী পইচা, মানে যেতিয়াই কয় তেতিয়াই পইচাটো পঠাই থাকোঁ যে সোনকালে পঠাই দিয়ক, মই বেয়া মানে বেয়াকৈতো একো ক'ব নোৱাৰোঁ, সেইটো হৈ আছে এতিয়া। এতিয়া তেওঁ হোটেলত আছে নে অন্য স্থানত আছে? এতিয়া 3 দিন আগলৈকে হোটেলত আছিলে, আজি 3 দিন হৈছে, এটা ঘৰত লৈ গৈছে হোটেলখনৰ পৰা, মানে মোক লোকেশ্যন পঠায় যেতিয়াই পায় তেতিয়াই মানে সেই লোকেশ্যনটো পঠাই থৈ দিয়ে। তো লোকেশ্যনৰ মতে মানে 3 কিলোমিটাৰমান দূৰত হোটেলখনৰ পৰা এতিয়া ৰাখি থৈছে। আৰু ঘৰটোৰ মানে হোটেলত থাকোঁতেও সিহঁতৰ 2-3 মানুহ বহি থাকে, মাইকী মানুহ হওক কোনোবা হওক কোনোবি হওক এওঁৰ লগত বহে, এওঁ অকলে কলৈকো যাব নোৱাৰে। এক প্ৰকাৰ কিডনেপ কৰিছে বুলি ক'ব লাগিব, এইটো ক'ব লাগিব নহয় আৰু, কিডনেপেই কৰিছে। নহ'লেতো ইমান মানুহক ব্লক কৰি ৰখাৰ কোনো প্ৰয়োজন নাই, পাছপৰ্ট আছে ভিছা আছে, তেওঁ অকলে ইচ্ছা কৰিলে এয়াৰপৰ্টলৈকেতো গুচি আহিব পাৰে, কিন্তু আহিব নিদিয়ে। এতিয়া আপুনি কি বিচাৰিছে? এতিয়াতো মই চবৰে আপোনালোকৰ জৰিয়তে চবৰ মানে কোনে কেনেকৈ কি ধৰণে সহায় কৰিব পাৰে, অসম গভৰ্ণমেণ্ট আৰু মাননীয় মুখ্যমন্ত্ৰী মহোদয় সকলোকে এটাই মানে এই সময়টোত মোক মানে কেনেকৈ পাৰে অলপ সহায় কৰিবৰ কাৰণে, কাৰণ এতিয়া আমি গ'লে এম্বেচিৰ ভিতৰলৈকে সোমাবই নোৱাৰি, গৈ যে কিবা খবৰ কৰিম, গতিকে কেনেধৰণে সহায় কৰিব পাৰে মই এইটো সময়ত সেইটোৱে বিচাৰিছোঁ। আৰু কি বিচাৰিম? তেওঁ অকলে গৈছিলে যিহেতু, অকলে গৈছিলে, অকলে ফুৰিবলৈ গৈছিলে, ফুৰিবলৈ কিমান দিনৰ বাবে গৈছিলে? 14 দিন মাত্ৰ। 14 দিন হয়, এতিয়া কিন্তু বহুত দিন হ'ব। আজি 14 দিন, আজি 14 তাৰিখ, আজি মানে 14 দিন সম্পূৰ্ণ হৈছে।
আৰু কালি যেতিয়া সময় পাই হোৱাটছএপত মেছেজ দিয়ে বুলি কৈছে আপুনি, আৰু মানে ফোন চোন কৰিবলৈতো বাদে দিয়ক, খোৱা মেলাটো যথেষ্ট অসুবিধা হৈছে এক প্ৰকাৰ ক'বলৈ গ'লে। খোৱাটো একেবাৰে দিয়া নাই, আগৰ যিটো মানে স্বাস্থ্য আছিলে এতিয়া বহুত অৱনতি ঘটিছে, কাৰণ খাব নোৱাৰে তাতে। আৰু খোৱা বোৱাটোতো দুদিনলৈকে নোখোৱাকৈ আছোঁ বুলি কৈছে আৰু, সেইকাৰণে এতিয়া একো গম পোৱা নাই কি হৈছে। মানে ৰাতিপুৱাৰ পৰা গোটেই ৰাতিটো বাট চাই থকা যায়, কাৰণ কিবা মেছেজ আহিব নেকি আহিব নেকি, মানে তেওঁ সুবিধা নেটৱৰ্কটো পালে তেওঁ পটককৈ এটা মেছেজ দি থৈ দিয়ে কিবা কৰে, বা ক'ৰবাত মানে কিবা ওচৰ পাজৰৰ ফটোবিলাক তেওঁ মাৰি মেলি মোলৈ পঠাই থাকে আৰু, সেইখিনিয়ে আৰু, তাতকৈ বেছি একো নাই। ধন্যবাদ জ্ঞাপন কৰিছিলোঁ, এয়া আছিল বৰ্ণালী শইকীয়াৰ স্বামী, আৰু তেখেতে এটা কথা স্পষ্টকৈ কৈছে যে ইয়াৰ ধনৰ বাবে তেওঁক যিহেতু কিডনেপিং কৰাৰ নিচিনা কাৰ্য সংঘটিত কৰিছে, আৰু নাইজেৰিয়াত তেওঁ ইতিমধ্যেই কিছু কেতিয়াবা 24 ঘণ্টাৰ ভিতৰত কেতিয়াবা সময় আহে কল পোৱা যায়, বাকী সময়ত কিন্তু কল পোৱা নাযায়, আৰু তাকে লৈ ইতিমধ্যে অসম চৰকাৰক তেওঁ আহ্বান জনাইছে কিবা উপায়েৰে যদি বৰ্ণালী শইকীয়াক গুৱাহাটীলৈ আনিব পাৰি বা নাইজেৰিয়াৰ পৰা ইয়ালৈ উভতাই আনিব পাৰি তাকে চেষ্টা কৰিবলৈ কৈছে। আৰু ক'ব বিচাৰিম যে যি 28 অক্টোবৰ তেওঁ গৈছিলে বেংগালোৰৰ পৰা গৈছিলে, আচলতে অসমৰ পৰা বেংগালোৰলৈ ফ্লাইট আছিল, আৰু বেংগালোৰৰ পৰা নাইজেৰিয়ালৈ ফ্লাইট আছিলে, ফ্লাইটলৈ যোৱাৰ পিছত এয়াৰপৰ্টত এজন কিং নামৰ যুৱকৰ সৈতে তেওঁ যিহেতু পূৰ্বৰ পৰা চিনাকি আছিলে তেখেতৰ ঘৰৰ, আৰু তাতে তেওঁ কিং নামৰ যুৱকজন লগ পাইছিল, আৰু তাৰ পিছৰ পৰা তেওঁ ভিজা আৰু যিবোৰ পইচা আছিলে টকা আছিলে সেই টকাসমূহ কাঢ়ি লৈছিল, আৰু তাৰে পিছৰ পৰা তেওঁৰ ধৰণৰ কোনো ধৰণৰ আচলতে তেওঁক ভয় ভাবুকি প্ৰদান কৰি আহিছে, আৰু এই মুহূৰ্তলৈকে যিহেতু পৰিয়ালৰ লোকসকল তেওঁক বিচাৰি বা তেওঁ ক'ত আছে কেনেকৈ আছে কি কি কৰিছে এইবোৰ ভাবি ইতিমধ্যে হাইৰাণ বা হতবাক হ'বলগীয়া হৈছে।